নমস্কাৰ মোৰ নাম কংকনজ্যোতি ডেকা পোনপ্ৰথমে ষ্টাডি এণ্ড লাৰ্ণ এই পৰিয়ালৰ সকলো সদস্য আৰু এই চেনেলৰ মূল আৰু মূল ব্যক্তি দিব্যজ্যোতি বৰুৱা ডাঙৰীয়াক ধন্যবাদ আৰু শুভেচ্ছা জ্ঞাপন কৰিছোঁ সদ্যঘোষিত অসম আৰক্ষীৰ উপ আৰক্ষী উপ পৰিদৰ্শক বিভাগত মোৰ চয়ন হৈছে আজিৰ এই মঞ্চত মোৰ সফল যাত্ৰাৰ বিষয়ে দুআষাৰ ক'বলৈ সুযোগ দিয়াৰ বাবে মোক সঁচাকৈ কৃতজ্ঞ ময়ো আপোনালোকৰ দৰে এগৰাকী সাধাৰণ শিক্ষাৰ্থী আছিলোঁ যাৰ চকুত এটা ডাঙৰ সপোন আছিল আৰু আজি যেতিয়া মই মোৰ লক্ষ্যত উপনীত হৈছোঁ মোৰ এই যাত্ৰাৰ অভিজ্ঞতা আপোনালোকৰ সৈতে ভগাই ল'ব বিচাৰিছোঁ প্ৰথমতে ক'ব বিচাৰিছোঁ মই কেনেকৈ পঢ়িছিলোঁ কেনেকৈ পঢ়িছিলোঁ ক'বলৈ গ'লে মোৰ পঢ়াৰ পদ্ধতি একেবাৰে সাধাৰণ কিন্তু তাৰ মাজতে কেইটামান বিশেষ পদ্ধতিৰ ওপৰত গুৰুত্ব প্ৰদান কৰিছিলোঁ প্ৰথম কনচিষ্টেঞ্চি ছেকেণ্ড স্মাৰ্ট ৱৰ্ক অভাৰ হাৰ্ড ৱৰ্ক আৰু থাৰ্ড ক'বলৈ গ'লে ৰিভিজন মানে মই এদিনত বাৰৰ পৰা চৈধ্য ঘণ্টা পঢ়ি পিছদিনা একো নপঢ়াকৈ থকা নাছিলোঁ ৰুটিন মতে এটা নিয়মিতভাৱে চাৰি ঘণ্টা পাঁচ ঘণ্টা যিমানে হওক কমকৈ পঢ়িছিলোঁ কিন্তু সঘনাই পঢ়িছিলোঁ মানে মই ক'বলৈ গ'লে কম সময়ত পঢ়িলেও সঘনাই পঢ়াটো বিশেষ জৰুৰী ছেকেণ্ড স্মাৰ্ট ৱৰ্ক অভাৰ হাৰ্ডৱৰ্ক মই প্ৰথমে আগৰ চিলেবাছ আৰু আগৰ প্ৰশ্ন কাকতবোৰ চাই লৈছিলোঁ তাৰ পৰা ধৰি লওক তাৰপৰা কি আহিব কি নাহিব বা কোনবোৰ বিষয়ৰ ওপৰত গুৰুত্ব প্ৰদান কৰিব লাগে তাৰ ওপৰত এটা আইডিয়া আহি গৈছিলে আৰু সেই মৰ্মে টপিকবোৰ চিলেক্ট কৰি যোনবোৰ টপিকৰ পৰা বেছি কুৱেশ্যন আহে সেই টপিকবোৰৰ ওপৰত নোটছ বনাই গৈছিলোঁ প্ৰত্যেকটো টপিক মানে সকলো পঢ়াতকৈ যিখিনি প্ৰয়োজনীয় সেইখিনি পঢ়াতহে গুৰুত্ব আৰোপ কৰিছিলোঁ আৰু সফলতাৰ বাবে মই যদি ক'বলৈ যাওঁ নিজৰ ওপৰত বিশ্বাস ৰাখক ডিষ্ট্ৰেকশ্যনবিলাকৰ পৰা অলপ দূৰত ৰাখক আৰু নিজৰ স্বাস্থ্যৰ যত্ন লওক মানে নিজৰ ওপৰত বিশ্বাস কিয় ৰাখিব দিছোঁ বহুত টাইমত এনেকুৱা লাগিব যে মোৰ দ্বাৰা নহ'ব এনি টাইম লাগিব মোৰ দ্বাৰা নহ'ব আজি লাগিব আজি অকণ মটিভেশ্যন লৈ পৰিলোঁ কাইলৈ কাইলৈ লাগিব মোৰ দ্বাৰা নহ'ব আৰু কিন্তু সেই সময়ত চেল্ফ বিলিফ এই চেল্ফ বিলিফটো মষ্ট ইম্পৰ্টেণ্ট সেইটোৱেই আপোনাক এই সফলতাৰ যোনটো ষ্টেট তালৈ লৈ যাওক সহায় কৰিব তাৰপিছত আহিল নিজৰ স্বাস্থ্যৰ যত্ন লওক ইম্পৰ্টেণ্ট আমাৰ খাদ্য বাহিৰা খাদ্য কিছু পৰিমাণে বৰ্জন কৰক যিমান পাৰে কিছু পৰিমাণে পাৰিলে গোটেই বন্ধ কৰিব লাগে তাৰ পৰা বহুত ক্ষতি হয় হেল্থৰ বিশেষকৈ আমাৰ যিহেতু ফিজিকেল ফিজিকেল টেষ্টো হয় তাৰ কাৰণেও আপোনালোকৰ তাতো আপোনাৰ ইফেক্ট কৰে গেছৰ পৰা আদি কৰি সম্পূৰ্ণ আপোনাৰ এভৰিথিং আপোনাৰ এই বাহিৰা খাদৰ পৰা আহে নিজৰ ঘৰত বনোৱা খাদ্য হেল্ডি ফুড ড্ৰাই ফ্ৰুট এইবিলাক খাব পাৰে যিমান স্বাস্থ্য যত্ন ল'ব সিমান সফলতাৰ দিশে আৰু এক খোজ আগবাঢ়ি যাব আৰু এটা কৈছিলোঁ ডিষ্ট্ৰেকশ্যন ডিষ্ট্ৰেকশ্যনৰ পৰা যিমান পাৰে আঁতৰত থাকিব মই মোবাইলৰ পৰা আঁতৰত থাকিব পোৱা নাই মানে কিয় আজিকালিতো সম্পূৰ্ণ ময়ো এতিয়া অনলাইন ক্লাছ হওক কিবা হওক চব মোবাইলতে কৰা হয় কিন্তু মোবাইলত যেতিয়া কৰা হয় তেতিয়া সেই ইনষ্টাগ্ৰাম হওক বা ফেচবুক হওক মোৰ ইনষ্টাগ্ৰাম প্ৰফাইলটো চালে একেবোৰ দুই বছৰৰ পৰা কোনো ফেচবুক প'ষ্ট বা ইনষ্টা প'ষ্ট বা একো নাছিলে কণ্টিনিউ কমপ্লিট বন্ধ মানে পঢ়াৰ কাৰণে হওক অনলি পঢ়াৰ কাৰণে মই জাষ্ট এক যোনদিনা ভাই ভাই ইণ্টাৰভিউ দিছোঁ মই সেইদিনাহে এটা প'ষ্ট দিছিলোঁ আৰু তাৰ দুই বছৰ তিনি দুবছৰমান আগতে এটা লাষ্ট প'ষ্ট হৈছিলোঁ তাকো বিহুৰ মানে বিহুত সেইটো ইনষ্টাগ্ৰাম একাউণ্টত এক্টিভ কৰিবলৈ মই নকওঁ যে কমপ্লিট আঁতৰাই যায় আঁতৰি যাবলৈ বাট যিমান পাৰে আঁতৰাই চলিব ইনষ্টাগ্ৰাম হওক ফেচবুক হওক তাৰ যিটো আমাৰ স্ক্ৰীণ টাইম কেতিয়া পিটিকৈ মানে ইমান টাইম চাই চাই দিব পাৰোঁ কেতিয়া ইমান স্ক্ৰীণ টাইম বাঢ়ি যায় আমি গমকে নাপাওঁ সেইকাৰণে যিমান পাৰে এই ৰিলচৰ পৰা আদি কৰি এইবিলাকৰ পৰা অকণমান বিৰত থাকক মোবাইলৰ পৰা অকণমান দূৰত্ব থাকক ইউটিউবটো ৰাখিব পাৰে আৰু তেনেকুৱা কিবা যদি আছে আপোনালোকৰ কিবা এপ চেপ যদি আছে পেড ক'ৰ্চ তাৰপৰা লৈছে তেতিয়া নিজে নিশ্চয় সেই তাৰ এপটো ডাউনলোড কৰি লৈ সেইটো ৰাখক তেনেকৈ ইউটিউব যদিও ৰাখিব পাৰে ইউটিউবতো আকৌ এটা আহি গৈছে আজিকালি শ্বৰ্টছ তাৰ পৰাও যিমান পাৰে অকণমান বৰ্জন কৰিব আৰু আৰু সৰু সৰু লক্ষ্য মানক মানে একেদিনতে গোটেইখন কিতাপ শেষ কৰি দিম বা একেদিনত গোটেই যদি পে'ড ক্লাছ লয় গোটেই ক্লাছ শেষ কৰি দিম তেনেকুৱা নকৰিব সৰু সৰু লক্ষ্য লওক যেতিয়া সেইখিনি কমপ্লিট হ'ব নিজৰ আত্মবিশ্বাস বাঢ়িব চ' এইখিনি কৰক তাৰপিছতে স্বাস্থ্যৰ যত্ন লওক পৌষ্টিক আহাৰ ভাল টোপনি আৰু মষ্ট ইম্পৰ্টেণ্টলি নিজৰ ওপৰত বিশ্বাস ৰাখক মোৰ এই যাত্ৰাত ষ্টাডি এণ্ড লাৰ্ণ ইউটিউব চেনেলটোৰ মাত্ৰ এটা ইউটিউব চেনেল নহয় এজন শিক্ষক এজন বন্ধুৰ দৰে আছিল কিছুমান কঠিন বিষয় বা টপিক সেইবিলাক কিতাপ পঢ়িও বুজি পোৱা হোৱা নাছিল যিটো এই ষ্টাডি এণ্ড লাৰ্ণ আছাম ইউটিউব চেনেলটোৰ পৰা অতি সহজে বুজাই বুজিব পাৰিছিলোঁ মানে উদাহৰণ দি যিটো উদাহৰণ দি বুজোৱা শৈলীটো সঁচাকৈ উল্লেখনীয় আৰু লগতে এই এম চি কিউৰ লগতে যে এক্সট্ৰা কিছুমান কুৱেশ্যন এড কৰি দিয়ে বা তাৰ ৰিলেটেড কিছুমান কুৱেশ্যন কৰি দিয়ে তাৰ কাৰণে এক্সট্ৰা বহুত নলেজ মই আয়ত্ব কৰিবলৈ সক্ষম হৈছিলোঁ মটিভেশ্যন এণ্ড গাইডেঞ্চ এই দুয়োটা বস্তু মই এই চেনেলটোৰ পৰা পাইছিলোঁ যেতিয়া মই হতাশ হৈছিলোঁ ধৰি লওক একো কি হ'ব একো নাজানো কি হ'ব কি কৰিম একো মোৰ দ্বাৰা নহ'বই নেকি এইবিলাক ভাৱ যেতিয়া আহিছে তেতিয়া মই ইয়াৰ এই চেনেলটোৰ মটিভেশ্যন ষ্টাডি এণ্ড লাৰ্ণ আছাম চেনেলটোৰ মটিভেশ্যন মটিভেশ্যনেল ভিডিঅ'বিলাক চাইছিলোঁ সেইবোৰে মোক নতুন শক্তি আকৌ যোগাইছিল তাৰপিছত এই চেনেলটোৰ দ্বাৰা যিখিনি এক্সাম ষ্ট্ৰেটেজি দিয়া হয় সেইখিনি ফ'ল' কৰি মোৰ একজাম প্ৰিপেৰেশ্যনত বহুখিনি হেল্প হৈছিল শেষত মোৰ বন্ধুসকলক কওঁ যে সপোন দেখক সপোনক দি থক কৰিবলৈ যিমান চেষ্টা কৰিব লাগে নিজৰ হাণ্ড্ৰেড পাৰ্চেণ্ট দিয়ক বাটত বহুত বাধা আহিব কিন্তু নিষ্ঠা আৰু একাগ্ৰতাৰে যদি আগবাঢ়ি যায় নিশ্চয় সফলতা আহিব আৰু ষ্টাডি এণ্ড লাৰ্ণৰ দৰে প্লেটফৰ্মৰ সৎ ব্যৱহাৰ কৰক জ্ঞান য'তেই নাথাকক কিয় তাক গ্ৰহণ কৰিবলৈ সদায় সাজু থাকিব লাগে শেষত সকলোকে মোক ইমানখিনি সময় দিয়াৰ বাবে ধন্যবাদ জয় হিন্দ